আইহোম যুব পৰিষদ অসম কেন্দ্ৰীয় সমিতিৰ উদ্যোগত মৰাণ মহকুমা সমিতি আৰু মৰাণ আঞ্চলিক সমিতিৰ সহযোগত তিলৈ গ্ৰাম্য বজাৰৰ প্ৰেক্ষাগৃহত আয়োজিত নৱম বাৰ্ষিক কেন্দ্ৰীয় চুকাফা দিৱসত দেহশ্ৰী প্ৰতিযোগিতাৰ শুভ উদ্বোধন মন্ত্ৰী বিমল বৰাৰ। নিশা সদৌ অসম ভিত্তিত অনুষ্ঠিত হয় চুপাতফা দেহশ্ৰী প্ৰতিযোগিতা। মন্ত্ৰী বিমল বৰাৰ সৈতে কাৰ্যসূচীত উপস্থিত থাকে ডিব্ৰুগড় উন্নয়ন প্ৰাধিকৰণ অধ্যক্ষ অসীম হাজৰিকা। অনুষ্ঠানত টাইপাৰ কেন্দ্ৰীয় সমিতিৰ বিজয় ৰাজকোঁৱৰ, সম্পাদক ৰুদ্ৰ বুঢ়াগোহাঁই, উপসভাপতি উত্তম দিহিঙীয়াকে প্ৰমুখ্যে কৰি শতাধিক ৰাইজ উপস্থিত থাকে। আয়োজন কৰিছে তিনিদিনীয়া কাৰ্যসূচী। আজি প্ৰথম দিন বিভিন্ন ধৰণৰ কাৰ্যসূচী অন্তৰ্ভুক্ত হৈছে। এই মহাপুৰুষজনাৰ জীৱনাদৰ্শ প্ৰচাৰ কৰি সমগ্ৰ অসমৰ জনজীৱনক সমৃদ্ধ কৰাৰ এই যি প্ৰয়াস, এই প্ৰয়াস অতি সাধুবাদৰ যোগ্য আৰু মই টাই আহোম যুৱ পৰিষদক ধন্যবাদ জনাইছোঁ। তেখেতসকলে বিগত দিনবিলাকতো এই কাৰ্যসূচী আয়োজন কৰি আহিছে। তথাপিতো চাউলুং চুকাফাই অসমত বসবাস কৰা বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত সাংস্কৃতিক বিনিময় বৈবাহিক সম্পৰ্কেৰে মাতৃত্ববোধৰ মাজেৰে সমন্বয়ৰ মাধ্যমেৰে সাতৰাজ যিনি একৰাজ প্ৰতিষ্ঠা কৰি থৈ গৈছে আৰু এই আধাৰত আমি আজি থিয় হৈ ভৱিষ্যতৰ জীৱনত বাট বুলিবৰ কাৰণে পথৰ আমি সন্ধান কৰিব পাৰোঁ। আৰু আজিৰ তাৰিখত যি বিশ্ব মানৱে যি কথা কৈ আছে যে ওৱান নেশ্যন ওৱান আৰ্থ, এটাই জাতি এটাই পৃথিৱী, মই ভাবোঁ যে স্বৰ্গদেউ চাউলুং চুকাফাই আজিৰ পৰা 800 বছৰ আগত সেই কথা সেই কথা প্ৰতিষ্ঠা কৰাৰ এই বাৰ্তা দি থৈ গৈছে। গতিকে যুগে যুগে অনপুৰুষসকলৰ বাণীসমূহ অমৰ হৈ থাকে আৰু সেই অমৰ বাণীসমূহ আমি স্মৰণ কৰিব লাগে, সেই অমৰ বাণীসমূহ নতুন প্ৰজন্মৰ মাজলৈ কঢ়িয়াই লৈ যাব লাগে। গতিকে চুকাফাৰ যি জীৱনাদৰ্শ, তেখেতে যি আধুনিক মন, কাৰণ আমাৰ কৃষিভিত্তিক অসমৰ সমাজ জীৱনখনৰ যদি আমি আধাৰ যদি আমি চাওঁ, ইয়াৰ আধাৰ জড়িত হৈ আছে কৃষিৰ ওপৰত আৰু প্ৰণালীবদ্ধ শালি খেতি কৰাৰ ক্ষেত্ৰত ডুবা যিটো প্ৰথা দৰা, সেই দৰাৰ প্ৰথাৰো সৃষ্টিকৰ্তাই আছিল স্বৰ্গদেউ চাউলুং চুকাফা। তাতে পানী সংৰক্ষণ কৰি কেনেধৰণে আমি খাদ্য শস্য, আমাৰ উৎপাদিত শস্যসমূহ আমি কৰিব পাৰোঁ, তেনেধৰণৰ চিন্তাও আছে। গতিকে এই প্ৰগতিশীল এই যি চিন্তাৰ মহানায়কজনক মই গভীৰ শ্ৰদ্ধাৰে স্মৰণ কৰিছোঁ।